APSC ভয়ংকৰ কেলেংকাৰী আৰু এই কেলেংকাৰ পিছতে এতিয়া হৰব হৈ পৰিছে আৰক্ষী প্ৰশাসন ইতিমধ্যে যিখন 34 জনীয়া তালিকা প্ৰস্তুত কৰা হৈছিল এছআইটি তৰফৰ পৰা সেই তালিকাৰ দুজনক গ্ৰেপ্তাৰ কৰাৰ পিছতে বাকী কেইজনক বিচাৰি ইতিমধ্যে বিভিন্ন কাৰ্যালয় আৰু তেওঁলোকৰ বাসগৃহত এছআইটি অভিযান চলাইছে কিন্তু তাৎপৰ্যপূৰ্ণ বিষয় যে বৰ্তমান নিজ নিজ কাৰ্যালয়ত নাই এই সকল ৰাজপত্ৰিত বিষয়াই বহু ৰাজপত্ৰিত বিষয়াই ইতিমধ্যে নিজ নিজ কৰ্মস্থলী নিজ নিজ চৰকাৰী আৱাসৰ পৰা পলায়ন কৰিছে আৰু যিহেতু এখন তালিকা 34 জনীয়া যিখন তালিকা সেইখন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনৰ পিছতে প্ৰস্তুত কৰা হৈছিল আৰু সেই প্ৰতিবেদনৰ পিছতে বিপ্লৱ কুমাৰ শৰ্মাই মন্তব্য কৰিছে যে মোৰ যিখিনি কৰণীয় আছিল বা মোৰ যিখিনি কৰিবলগীয়া আছিল মোক যিখিনি দায়িত্ব দিয়া হৈছিল সেইখিনি দায়িত্ব মই সুচাৰুৰূপে পালন কৰিছোঁ ইয়াৰ পৰৱৰ্তী দায়িত্ব আৰক্ষী প্ৰশাসনে চলাই যাব সেইটো মই ক'ব নোৱাৰিম মইতো প্ৰতিবেদন দিছোঁ প্ৰতিবেদন দিয়াৰ পিছত সেই প্ৰতিবেদনখনৰ ওপৰত ভিত্তি কৰি চৰকাৰে চালি জাৰি চাই যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ব্যৱস্থা ল'ব এছ আই টিৰ যিটো কথা কৈছে ইয়াতে দুটা এছপেক্ট হয় দুটা দিশ ইয়াতে হয় এটা হ'ল যে ন্যায়িক আয়োগে তাত ক্ৰিমিনেল মানে ফৌজদাৰী গোচৰৰ নিচিনাকৈ তাত চাব নোৱাৰে ন্যায়িক আয়োগে এটা অনুসন্ধান কৰি কিখিনিনো খেলি মেলি আছিলে সেইখিনি আঙুলাই দিব পাৰে আৰু ফৌজদাৰী গোচৰত আপুনি যিটো এছ আই টি বুলি কৈছে সেইটো পুলিচৰ কাম তেওঁলোকে ক্ৰিমিনেল কেছত বা ফৌজদাৰী মোকদ্দমাৰ ক্ষেত্ৰত কিখিনি দিশ চাব লাগে সেইখিনি তেওঁলোকে চাব তাত আঙুলিয়াই দিছোঁ যে এইখিনি তাত বিসংগতি আছিলে এইখিনি গাফিলতি আছিলে কোনসকল জগৰীয়া আছিলে কোনসকল কেণ্ডিডেট পৰীক্ষাত কিনো এনেকৈ অন্যায়ভাৱে বাছনি প্ৰক্ৰিয়াত উঠিছিলে সেইবিলাক তাত আঙুলিয়াই দিছে তাৰ ওপৰত এতিয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব কি ব্যৱস্থা প্ৰাৰ্থী বিসংগতি বা অনিয়মৰ যি কাহিনী সকলো এই প্ৰতিবেদনত সন্নিৱিষ্ট কৰা আছে আৰু ইতিমধ্যেই আমি দেখুৱাইছিলোঁ যে কেনেদৰে টেবুলেশ্যনত মাৰ্কছ বৃদ্ধি কৰি দিয়া হৈছিল এই প্ৰাৰ্থীসকলৰ তেওঁলোকে লিখিছিল এটা কিন্তু তেওঁলোকৰ বহিৰ যি নম্বৰ সেয়া বাহিৰত বৰ্ধিত কৰি দিয়া হৈছিল ৰাকেশ পাল বাহিনীয়ে বঢ়াই দিছিল গতিকে সকলো তথ্য এই প্ৰতিবেদনত বিপ্লৱ কুমাৰ শৰ্মাই উল্লেখ কৰিছিল তেওঁ উল্লেখ কৰিছে যে সকলো বিসংগতি বা অনিয়ম মই সন্নিৱিষ্ট কৰিছোঁ মোৰ প্ৰতিবেদনত ইয়াৰ পৰৱৰ্তী কাৰ্য চলাই যাব আৰক্ষী প্ৰশাসনে 2013 আৰু 2014 বৰ্ষৰ সকলো যি অনিয়ম আছিল যিহেতু 2013 বৰ্ষত এই পৰীক্ষা হৈছিল আৰু এই সকলোকে এই ৰাজপত্ৰিত বিষয়াসকলে চাকৰি পাইছিল 2015 বৰ্ষত গতিকে 2013 আৰু 14 বৰ্ষৰ সকলো যি অনিয়ম আছিল বা সকলো যি কথা আছিল সকলো মই প্ৰতিবেদনত টন্ন টনকৈ উল্লেখ কৰিছোঁ গতিকে ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই উল্লেখ কৰিছে যে মই মোৰ যিখিনি কৰণীয় আছিল সেইখিনি ইতিমধ্যে সমাপ্ত কৰিছোঁ আৰু ইয়াৰ পিছত এইসকল ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰা বা তেওঁলোকক দোষী সাব্যস্ত কৰা বা যি মই লিখিছোঁ সেই তাৰ পিছতেই বাকীখিনি দায়িত্ব প্ৰশাসনৰ থাকিব গতিকে ইয়াৰ পিছত আৰু মোক ক'বলগীয়া একো নাই মই মোৰ প্ৰতিবেদনত সকলো স্পষ্টকৈ উল্লেখ কৰিছোঁ বুলি উল্লেখ কৰিছে ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই